Hello friends, সকলোকে স্বাগতম জানাইছো মোৰ YouTube চেনেল ৰেচিপিটো বাটৰ আন এটা ভিডিওলৈ আৰু সকলে আজি ৰেচিপিটো চাব আৰু যি সকলে ভাল পাই মোক কমেন্ট কৰি জনাবলৈ নাপাহৰিব আশা কৰিছো সকলে নিশ্চয় ভাল পাব আৰু আজি ৰেচিপিটো অলপ ইউনিক হয় তেতিকে সম্পূৰ্ণকৈ চাব ভিডিওটো আৰু যি সকলে এতিয়াও সাবস্ক্রাইব কৰা নাই তেওঁলোকে জলদি জলদি 1000 সাবস্ক্রাইব কৰি দিওক মোক কোনকালে আৰু আহক তেন্তে আজি ৰেচিপিটো আৰম্ভ কৰো আজি ৰেচিপিটো একদম নিৰামিষ ৰেচিপি আৰু ইয়াত একো বেছি বস্তু নাই বিলাহী কচু আৰু অৰহৰ দাইল আৰু কচুখিনি এনেকৈ টুকুৰা টুকুৰকৈ কাটি লৈ প্ৰথমতে কুকাৰত দুটা চিটি মাৰি ললোঁ ধুনীয়াকৈ সিজি গ'ল দেখিছেনে ইয়াত পানীখিনিৰ পৰা কাঢ়ি থৈ দিলোঁ আৰু এই অকণমান আধা নহৰু বটি ললোঁ আৰু এতিয়া পেনখন গৰম কৰি ইয়াত মিঠাতেল দি দিম আৰু মিঠাতেলত পোনপ্ৰথমে এই যিখিনি আদা নহৰু বটি থৈছিলোঁ গোটেইখিনি নিদিওঁ কমকৈ আৰু এয়া মিক্সাৰত দেখিলে নহয় মই ৰহৰ দাইলখিনি পিচি ল'লোঁ আৰু এয়া অকণমান তাৰে আদা আৰু নহৰু তেলখিনিত দি লৈ অলপ দেৰি লৰাই দিলোঁ সোৱাদ অনুসৰি অকণমান নিমখ আৰু হালধিও দি ল'লোঁ আৰু ভালকৈ এইখিনি লৰাই ল'লোঁ অকণমান জিৰা গুড়ি আছিলে তাৰো দি ল'লোঁ আৰু ধুনীয়াকৈ ভাজি ল'লোঁ আৰু এতিয়া ইয়াত দি দিছোঁ ৰহৰ দাইলখিনি পিচি লোৱা আৰু সেইখিনি ভাজি লৈছোঁ ৰহৰ দাইলখিনি অকণমান ভজাৰ পাছত কচুখিনি পিটিকি লৈ পেলাই সেইখিনি ইয়াত একেলগে ভাজি লৈছোঁ মানে অকণমান ইয়াৰ লগত মিহলাই ল'ম ধুনীয়াকৈ এয়া 4-5 মিনিটমান এনেদৰে ভাজি থকাৰ পিছত এইখিনি সকলোখিনি এনেকৈ মিক্স কৰি পেলাই এনেকুৱা হৈ গ'ল এইটো ষ্টাইলত এইটো টাইপতে এনেকৈ ৰাখিলেই হৈ যাব এয়া আনফালে এখন কাঁহৰ কাঁহী ল'লোঁ ষ্টীলৰ কাঁহীও ল'ব পাৰি কিন্তু মই কাঁহৰ কাঁহী কাঁহীখনতে এয়া দেখিছেনে মিঠাতেল অলপ এনেকৈ সানি লৈছোঁ ইয়াতে এতিয়া সেই কচু আৰু ৰহৰ দাইলৰ যি মিক্সচাৰ আছিলে সেইখিনি ইয়াতে মেলি লৈ পেলাই ধুনীয়াকৈ পিচ পিচকৈ কাটি ল'ম আৰু কাটি পেলাই বৰ ধুনীয়া লাগে আচলতে ভাজি লৈ পেলাই এনেকৈ কাঁহীখনত মেলি লৈ অকণমান হেঁচি হেঁচি দি এনেকৈ ধৰণে কাটি দিলেই হৈ গ'ল আৰু ধুনীয়া ধুনীয়া পিচ চিঙি যাব এই যে দেখিছে ইয়াৰ পিচবিলাক এতিয়া এটা এটা টুকুৰা হৈ গ'ল দেখিছেনে আৰু এইবিলাক এতিয়া মই আকৌ মিঠাতেল অকণমান পেনখনত দি লৈ ফ্ৰাই কৰি ল'ম ধুনীয়া ধুনীয়াকৈ এডোখৰ এডোখৰকৈ এনেকৈ দি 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 ধুনীয়া গোটেইখিনি ফ্ৰাই কৰি লৈ খাবলৈ যে বহুত বেছি এটা টেষ্ট হয় এনেকৈও খাবলৈ খুব ভাল হয় এতিয়া আকৌ পেনখন পুনৰ পাতি লৈ ইয়াত আকৌ অকণমান তেল দি পেলাই আকৌ পিঁয়াজ নহৰু আৰু যিখিনি আদা নহৰু খুন্দি থৈছিলোঁ সেইখিনিও দি দিলোঁ অকণমান জিৰা গুড়িও দি দিছোঁ আৰু গোটেইখিনি এতিয়া ধুনীয়াকৈ নিমখ আৰু হালধি দি ভাজি লৈছোঁ আৰু দুটা বিলাহী ডাঙৰ ডাঙৰ এয়া এনেকৈ কিবা টুকুৰাও কৰি পেলাই এনেকৈ দি দিছোঁ আৰু এইখিনি এতিয়া মিক্সাৰত অকণমান ভাজি লৈ মিক্সাৰত দি দিলোঁ আৰু মিক্সাৰত দিয়াৰ পাছত এয়া চাওকচোন এনেকৈ ইমান ধুনীয়াকৈ ডাঠ হৈ আহিলে আৰু অকণমান পানীও দি দিলোঁ তাৰ লগত আৰু গোন্ধটো ক'বই নালাগে আৰু খাবলৈ বহুত সঁচাকৈ বেছি টেষ্টি হৈছিলে এয়া চাওক অকণমান এই খুন্দনাটোত যি লাগি আছিলে মছলা মানে পিঁয়াজ আৰু আদা নহৰু পেষ্ট আৰু সেইখিনিও দি দিলোঁ গোটেইখিনি এতিয়া উতলিবলৈ 5 মিনিটমান এনেদৰে উতল আহিবলৈ দিয়াৰ পাছত মই গোটেই ফ্ৰাই কৰি থোৱা কচু আৰু ৰহৰ দাইলৰ যিখিনি বৰ সেইখিনি দি দিলোঁ আৰু দি দিয়াৰ পাছত এয়া দেখিছেনে তাৰো অকণ অকণ ভাঙিও দিলোঁ কেইটুকুৰামান আৰু এনেদৰে এয়া বহুত বেছি দেখিবলৈও ধুনীয়া হয় খাবলৈ যে আৰু টেষ্টি হয় ক'বই নালাগে গতিকে কেনেকুৱা লাগিলে আজি মোৰ ৰেচিপিটো আপোনালোকে কমেণ্টৰ যোগে জনাবলৈ নাপাহৰিব আৰু যিসকলে এনেকৈ খাইছে আগতে তেওঁলোকেও মোক কমেণ্ট কৰি জনাব যে মোক আগতে কেনেকুৱা লাগিছিলে খাই আৰু আজিলৈ বাই বাই